Son şeytanlar. So the special life, সকলে গম পাইছে তো মানুহনি অকমান আহিলে ভাল লাগিব এফালে আমাৰ বেলেগ কোনো নাই অডিয়েন্স আজি অকল আমাৰ বসুমতারি এনে শর্মা এফালে তো টাইটেল দে পাহৰি গলো মই বড়ো আর এফালে এটো বিহারী সো এটো কেক আৰু এইটো নৰ্মেল এটা কেক আৰু 4-5 দিন পিছত এটা ডাঙৰকৈ চেলিব্ৰেশ্যন হ'ব তাতে দুটা কেক কোম্পানীৰ পৰা কেক আহিব স্পনচাৰশ্বিপ কৰিছে সিহঁতি তো সেইটোতো লাইভ আহিম বাৰু তো এতিয়া বৰ্তমান এইটো কেকটো কাটি লওঁ হেল্ল' কম লাগিছে বেক কৰি দিবি থেংক ইউ সো মাচ ইচ এণ্ড এভৰিৱান ফৰ ছাবস্ক্ৰাইবিং মাই চেনেল আৰু যাতে আগলৈ এনেকৈ মৰম দি যাওক যাতে 100K কেক সোনকালে কাটিব পাৰোঁ আৰু চিলভাৰ প্লেট এটা নিয়াতে লগাব পাৰোঁ থেংক ইউ কোনে একো নকয় দেখোন মানুহ নাই সেইটো কাৰণে মাহঁত গ'ল সৰু সৰু পিচ কেইটা খাই লওঁতে বাকী কেক আমাৰ হ'ব বলাইছিলো কিন্তু ফাইলটো কিবা হল সাপোর্ট কৰা নাই বেছিকে দিছে অলপ খাই লওক গোটেইখিনি নাখালে হ'ল বসুমতাৰী আৰু মই অতি সোনকালে এটা নতুন কনচেপ্ট লৈ পেলাই আহিলো থেংক ইউ প্ৰশান্ত আহিব দে কি মুখ মেলছে ৰে চ' এনেকে বেলেগ একো নাই ফেমিলিৰ লগতে উইচ হেৰি কৰিলো চ' দেউতা আছে দেউতা কি ক'ব
মই নিজৰ লৰাটোৰ কাৰণে মই ধন্যবাদ জনাইছো আৰু আগলৈকে যে উন্নতি পথত আগবাঢ়িব সেইখিনি মোৰ কামনাৰে। থেংক ইউ। বোলে মা কি ক'ব? কি ক'ম, ভালে হওক আগন্তুক লাগি, আৰু কৰিব পৰা হওক, আগৈ যাক আৰু ইনকামৰ ৰাস্তা দেখাক। ৰাধিকা আছে, ৰাধিকা ডাঙৰ ভাগিন, কি ক'বা, কি ক'বা? আগতে 1 লাখ হোক, আগতে 1 লাখ হোক, চিলভাৰ প্লে বাটন যাতে আমি হাতেৰে লাৰিব পাৰো, ভালেই হ'ব, চব ভালেই লাগিব ন? হা হা, ইয়াৰো এটা চেনেল আছে কিন্তু সি এক্টিভ নহয়। এইফালে প্ৰীতম, ভালেই হ'ব, কংগ্ৰেচুলেশ্যনছ, আৰু যিহেতু মোৰ সৰু লগৰ, ভাল লাগিছে এনেকুৱা কৰি যোৱা, তো এনেকুৱা একবাৰ যাই থাকা ভাল লাগিব, এইটোৱে আৰু। থেংক ইউ। এইফালে আছে গুডু, এইফালে প্ৰশান্ত আছে, প্ৰশান্ত আমাৰ ছাপৰ্ট সদায় থাকিব, এনেকে আগবাঢ়ি যোৱা সদায়। থেংক ইউ। আৰু এইফালে একচুৱেলি এটা ক্লিপ এটা আছিলে, একচুৱেলি বহুতে উইচ কৰিছিলে, তো এইটো ক্লিপটো লগাইছিলোঁ কিন্তু ইয়াতে প্লে হোৱা নাই, মই বাৰু ষ্টৰীত লগাই দিম, আপোনালোকে চাব, কমপ্লিট ভিডিঅ'টো আহি যাব মোৰ ইউটিউব চেনেলত, মেইন চেনেলটোতে দি দিম বাৰু। চ' থেংক ইউ ছ' মাছ, লাইভটো এণ্ড কৰোঁ, থেংক ইউ ছ' মাছ, বাই বাই।